অসম বিধানসভাৰ চলিত অধিৱেশনৰ মাজতে যোৱা 28 মাৰ্চৰ দিনাখন 3খন প্ৰাদেশিকীকৰণ বিধেয়ক প্ৰত্যাহাৰৰ বাবে বিধেয়ক উত্থাপন কৰে শিক্ষামন্ত্ৰী ডাক্তৰ ৰাজনৈতিক পেগুৱে। এই সম্পৰ্কীয় মই বাতৰি কাকতৰ গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকক জনাই দিছোঁ। বহুতে এইটো জানিবলগীয়া কথা, কাৰণ 3খনকৈ প্ৰাদেশিকীকৰণ বিধেয়ক প্ৰত্যাহাৰৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে। অসম ৰাজ্যিক উচ্চ শিক্ষা পৰিষদ আইন 2017 প্ৰত্যাহাৰ কৰাৰ উদ্দেশ্যে বিধানসভাৰ মজিয়াত উত্থাপন কৰা হয় দি আছাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল বিল 2022 শীৰ্ষক এখন বিধেয়ক। সদনৰ মজিয়াত বিধেয়কখন উত্থাপন কৰে শিক্ষামন্ত্ৰী ডাক্তৰ ৰাজনৈতিক পেগুৱে। 28 মাৰ্চৰ দিনটোত শিক্ষামন্ত্ৰীগৰাকীয়ে লগতে দি আছাম এলিমেণ্টেৰী ৰিপিলিং বিল 2022 আৰু দি আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যন ইনষ্টিটিউশ্যন প্ৰভিন্সিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং বিল 2022 আৰু দি আছাম ক্লাছিকেল ইনষ্টিটিউট সংস্কৃত এণ্ড পালি প্ৰাকৃত প্ৰভিন্সিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 শীৰ্ষক আন 3খন বিধেয়কো সদনত উত্থাপন কৰে। প্ৰাথমিক বিদ্যালয়সমূহ প্ৰাদেশিকীকৰণৰ বাবে থকা অসম প্ৰাথমিক শিক্ষা প্ৰাদেশিকীকৰণ আইন 1974 বাতিল কৰাৰ উদ্দেশ্যে উত্থাপন কৰা হয় দি আছাম এলিমেণ্টেৰী এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন ৰিপিলিং বিল 2022 শীৰ্ষক বিধেয়কখন। আনহাতে ভেঞ্চাৰ সংস্কৃত আৰু পালি শিক্ষানুষ্ঠানসমূহৰ পদ প্ৰাদেশিকীকৰণৰ বাবে 2012 চনৰ আইনখন প্ৰত্যাহাৰ কৰাৰ উদ্দেশ্যে বিধানসভাত উত্থাপন কৰা হয় দি আছাম ভেঞ্চাৰ সংস্কৃত এণ্ড পালি এডুকেশ্যনেল ইনষ্টিটিউশ্যন প্ৰভিন্সিয়েলাইজেশ্যন অফ ছাৰ্ভিচেছ ৰিপিলিং শীৰ্ষক বিধেয়কখন। তদুপৰি সংস্কৃত আৰু পালি প্ৰাকৃত শিক্ষানুষ্ঠানসমূহৰ প্ৰাদেশিকীকৰণৰ বাবে থকা 1996 চনৰ আইনখন প্ৰত্যাহাৰ কৰাৰ উদ্দেশ্যে আনখন প্ৰত্যাহাৰ বিধেয়ক উত্থাপন কৰে শিক্ষামন্ত্ৰীয়ে। ইফালে সদনত দাখিল কৰা হয় আছাম ছাৰ্ভিচমেন ৰিজাৰ্ভেশ্যন অফ পোষ্ট ইন ষ্টেট ছাৰ্ভিচেছ এণ্ড পোষ্ট অফ গ্ৰেড 3 এণ্ড গ্ৰেড 4 ৰুলছ 2021 লগতে আন কেইবাখনো প্ৰতিবেদন।